এটা সেউজীয়া কবিতাৰ কিয়দাংশ। সুবাসনা কথা আছিল মোৰ বিশ্বাসৰ দুহাতত তোমাৰ আশ্বাসৰ দুহাত থাপি সূৰ্যাস্তৰ কবিতা শুনোৱাৰ। তুমি কৈছিলা সূৰ্যাস্ত তোমাৰ প্ৰিয় সময়, যাৰ হেঙুলীয়াত প্ৰজ্বলিত তোমাৰ উন্মিলিত দুচকুৰ মুগ্ধতাত মই সবিস্ময়ে প্ৰত্যক্ষ কৰিছিলোঁ সূৰ্যোদয়ৰ ৰক্তিম আভাৰে প্ৰদীপ্ত প্ৰতিশ্ৰুতিময় পুৱা। আৰু কৈছিলা শীত তোমাৰ প্ৰিয় ঋতু, যাৰ অনুভৱী বিষাদে কঢ়িয়াই আনে বসন্তৰ অনাবিল সেউজীয়া সম্ভাৱনা। সুবাসনা মনত পৰে বহু কথা, নিৰাশাই কাতৰ কৰা আৰু প্ৰাপ্তিৰ প্ৰত্যাশাই ব্যাকুল কৰা মোৰ সকলো অস্থিৰতাত হাত বোলাই তুমি আশাৰ জোনাক সানি দিছিলা। নদীময় সংজ্ঞাৰে বিভূষিত কৰি জীৱনক মোৰ প্ৰজ্ঞা আৰু জীৱনবৎ প্ৰগাঢ় কৰিছিলা। তুমি কৈছিলা জীৱন এখন শান্ত সমাহিত বুৱতী নদীৰ দৰে, যাপনৰ অনভিজ্ঞতাই যাক কেতিয়াবা উত্তাল আৰু বিধ্বংসী কৰি তোলে। তোমাৰ জীৱনৰ অৰ্থময় সংজ্ঞাৰে মোক সেউজীয়া কৰি নিজেই কিয় মৌন হৈ পৰিলা সুবাসনা? এতিয়া তোমাৰ স্মৃতি সাৱটি পাৰ হয় মোৰ বহু উজাগৰ ৰাতি, আৰু উজাগৰি ৰাতিবোৰ যিমানেই গভীৰ হৈ পৰে সিমানেই জন্তু যেন কুৰুকি কুৰুকি সোমাই যায় এখন বিষাদগ্ৰস্ত আকাশৰ আন্ধাৰত। সুবাসনা কোনোদিনে মই কবি নাছিলোঁ, কিন্তু তুমি আছিলা মোৰ নীৰৱতাত সমাহিত এটি শব্দময় কবিতাৰ দৰে। এতিয়া তোমাৰ মৌনতাত বিৰহী অনুভৱৰ তৰাং নদী শীৰ্ণ আৰু নিস্তৰংগ। সুবাসনা মোৰ বাবে তুমি হৈ ৰলা মাত্ৰ এটি সেউজীয়া কবিতাৰ কিয়দাংশ।